हेलो एवरीवन नमस्कार रंजनास किचेनলৈ সকলোকে আদৰণি জনাইছো। আজি মই বনাবলৈ লৈছো বেসনৰ লাড়ু। ভিডিওটো চাই যদি ভাল পায় লাইক কৰিব, শেয়াৰ কৰিব, কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোত আঙুলিটো বুলাই দিব মোৰ পৰৱৰ্তী ভিডিওৰ নটিফিকেশন পাবৰ বাবে। এয়া মই আধা কাপ জুখত ঘিউ দিছো। এয়া ঘিউ সম্পূৰ্ণৰূপে গলি গল। এতিয়া ইয়াত মই 1 কাপ জুখত বেসন দিছো আৰু জুই ফ্লেম কম হ'ব লাগিব। এতিয়া বেসন কাপ দি একে লেঠাৰে লৰাই থাকিব লাগিব। এইখিনি কাম আমি 15 পৰা 20 মিনিট সময় পৰ্যন্ত কৰিব লাগিব। একে লেঠাৰে লৰাই থাকিব লাগিব, নহলে তলত যদি লাগি যায় তেতিয়া সোৱাদটো নোহোৱা হ'ব। এনেদৰে লৰাই থাকোতে বৰণটো হলনি হ'ব আৰু সুন্দৰ গোন্ধ এটা ওলাব। তেতিয়া আপোনালোকে গম পাব যে হৈ গৈছে। এয়া বেসনখিনি লাহেকৈ হৈ উঠিছে, সুন্দৰ গোন্ধ এটা ওলাইছে। এতিয়া এইখিনি সময়তে অকণমান পানী ছটিয়াই দিম। বেসনৰ লাড়ুৰ যোনটো দানা দানা ভাগ এনেদৰে পানী দিলে আহি যায়। চাওক কেনেধৰণে ফেন ফেন ধৰণৰ হৈ উঠি আহিছে। এতিয়া একেলঠাই ভাজি থাকিব লাগিব, লৰাই থাকিব লাগিব। কম জুইত একে লেঠাৰিয়ে বেসনৰ পৰা ঘিউ ওলোৱা যেন নেদেখালৈকে লৰাই থাকিব লাগিব। এয়া লাহেকৈ বেসনৰ পৰা ঘিউ ওলোৱা আৰম্ভ হৈছে। এতিয়া জুইৰ পৰা নমাই একেবাৰে নৰ্মেল অৱস্থাত ঠাণ্ডা হ'বলৈ দিম। ফ্ৰিজত নথব। এয়া বেসনৰ মিশ্ৰণখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ উঠিছে। এতিয়া মই ইয়াতে ড্ৰাই ফ্ৰুটছ দিম আৰু ইলাচিৰ গুড়ি দিছোঁ। এতিয়া মিলাই ল'ম ভালদৰে। আপোনালোকে যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই আধা কাপ চেনি গুড়ি কৰি লৈছোঁ। 1 কাপ বেসনত আধা কাপ চেনি দিছোঁ মই। মিঠা আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী কম বেছি কৰিব পাৰে। এতিয়া সকলোখিনি মিলাই ল'ম ভালদৰে। মিশ্ৰণখিনি প্ৰস্তুত হৈ গ'ল। এতিয়া লাড়ু বান্ধি লম এটা এটাকৈ। লাড়ুটো ডাঙৰ সৰু আপোনালোকৰ সাইজ নিজৰ ইচ্ছা অনুযায়ী দি ল'ব পাৰে। আৰু মই ইয়াৰ ওপৰত এতিয়া এলুমিনিয়াম লিপ দি ল'ম। আপোনালোকে যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছো দিব পাৰে, পিস্তাও দিব পাৰে। এনেদৰে এতিয়া বাকিকেইটা লাড়ু বান্ধি ল'ম।
মোৰ লাৰু বন্ধা প্ৰায় সম্পূৰ্ণ হৈছে ভিডিঅ'টো চাই কেনে পালে জনাব যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব মোৰ পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে আজি লৈ আহিছো পুনৰ লগ পাম নতুন এটি ৰেচিপি লৈ ধন্যবাদ